অসমত গাঁও পৰ্যায়ৰ পৰা ব্লক জিলা হৈ ৰাজ্য পৰ্যায়লৈ ক্ৰীড়া প্ৰতিভাক উলিয়াই আনিবলৈ ৰাজ্য চৰকাৰে খেল মহাৰণৰ আয়োজন কৰিছে। শিলচৰত আৰম্ভ হৈছে খেল মহাৰণ ৰাজ্যিক পৰ্যায়ৰ খো খো প্ৰতিযোগিতা। জিলা ক্ৰীড়া সংস্থাৰ ষ্টেডিয়ামৰ 4 নং কোৰ্টত অনুষ্ঠিত হৈছে এই খেলখন। মন কৰিবলগীয়া যে খেল মহাৰণৰ 5টা শাখাৰ ভিতৰত ৰাজ্যিক পৰ্যায়ৰ খো খো শিলচৰত অনুষ্ঠিত হৈ আছে, অৰ্থাৎ শিলচৰত খো খো প্ৰতিযোগিতা আয়োজন কৰাৰ দায়িত্ব দিয়া হৈছে। খো খো খেল ভাৰতৰ অন্যতম পুৰণি পৰম্পৰাগত খেল। ই এটা দলীয় খেল। এটা দলত 12 জন খেলুৱৈ, 1 জন প্ৰশিক্ষক, 1 জন পৰিচালক আৰু অন্যান্য সহায়ক কৰ্মচাৰী থাকে। ই এক উচ্চ শক্তিৰ খেল য'ত দৌৰি আৰু খেদি খেদি খেলিব লাগে। এছিয়ান খো খো ফেডাৰেশ্যন প্ৰথমবাৰৰ বাবে 1987 চনত ভাৰতত অনুষ্ঠিত হোৱা 3য় ছাফ গেমছৰ সময়ত অস্তিত্ব লাভ কৰিছিল। 1996 চনত কলকাতাত অনুষ্ঠিত হোৱা প্ৰথম এছিয়ান চেম্পিয়নশ্বিপৰ জৰিয়তে খো খো খেলখনে আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰে। হেৰাই চাবলৈ ধৰা এই খো খো খেল খেল মহাৰণৰ জৰিয়তে পুনৰ ঘূৰাই অনাৰ ক্ষেত্ৰত ইতিবাচক দিশ পৰিলক্ষিত হৈছে ক্ৰীড়া জগতত। সেভেন 7 নম্বৰক আউট কৰিলে 2 নম্বৰে, দলগত স্কোৰ 4। আজ जो हमारा इवेंट है खो खो, जो स्टेट लेवल सिलचर में स्टार्ट होने वाला है, 2 तारीख से 5 तारीख तक ये इवेंट होगा। टोटल 32 डिस्ट्रिक्ट से टीम्स आए हैं, अंडर 19 बॉयज़ अंडर 19 गर्ल्स दो कैटेगरी में यहाँ पे खेला जाएगा। 5th को ग्रैंड फिनाले होगा, जिसमें हम लोग मतलब एक तरह से वी आर लकी टू बी होस्टिंग वन ऑफ द 5 इवेंट्स एंड दिस इज अ मैटर ऑफ प्राइड फॉर अस एंड फ्रॉम द पार्ट ऑफ फ्रॉम द साइड ऑफ कचार, फ्रॉम द साइड ऑफ कचार डिस्ट्रिक्ट एडमिनिस्ट्रेशन, फ्रॉम द साइड ऑफ कचार रेसिडेंट्स, वी वेलकम ऑल द कंटिजेंट्स, ऑल द टेक्निकल पीपल, ऑल द प्लेइंग स्पोर्ट्स पर्सन्स एंड विश देम बेस्ट एंड मे द बेस्ट टीम विन एंड मे स्पोर्ट्समैन स्पिरिट विन। যথেষ্ট স্টেমিনার প্রয়োজন আছে এই খেলটোত। সুন্দর টেকনিক এপ্লাই করছে, সুন্দর টেকনিক এপ্লাই করছে 2 নম্বর শিলচরের পোস্টত ফলস দি পেলে আউট করবে জানে। আন এগারী খেলুয়ে সাউথ শালমার আউট হয়েছে, 8 নম্বর খেলুয়ে সাউথ শালমারার ইতিমধ্যে কেবাগারী খেলুয়ে আউট হওয়া আমি দেখবলে পাইছো। এয়া ফাউল হয়েছে, ফাউল হলে ব্যাখ্যা দিব লাগবে। ইতিমধ্যে 3 মিনিট অতিক্রম করেছে, আমার টাইম কিপারে দেখুয়াছে 3 মিনিট অতিক্রম হয়েছে।